কি যে কয় আৰু, আপোনাক কোনোবাই ভাল নোপোৱাকৈ থাকিব পাৰেনে? চৰি মঞ্জুৰী, শুনা, মোৰ কথা পাতিবলগীয়া বিশেষ একো নাই। মই কেৱল জানিব বিচাৰিছো পালকি আমাৰ সম্পৰ্কটো হোৱাটো বিচাৰে নে নিবিচাৰে। মই জীয়াই থাকি লাভ নাই, মৰি যোৱাই ভাল। উলিয়া হল নেকি এইজনী, কি কৈছ? জোনাকী কাৰেং, উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।